এয়া কোনো চিনেমাৰ দৃশ্য নহয়, নহয় কোনো নাটকৰ দৃশ্যাংশ। ১৬ ফেব্ৰুৱাৰীত মৰাণৰ অভয়পুৰ গেজিঙত চলি থকা অবৈধ খননৰ বাতৰি সংগ্ৰহ কৰিবলৈ যাওঁতে মৰাণৰ ৪ জনকৈ সাংবাদিকক নিৰ্মমভাৱে প্ৰহাৰ কৰিছিল ৰমেন দুৰা গুণ্ডা বাহিনীয়ে। মৰাণৰ সাংবাদিকক্ৰমে তপুবত গগৈ, দেৱজিৎ গগৈ, অৰুণ নাগ আৰু পলাশ গগৈ এই ঘটনাত চিকিৎসাধীন হ'বলগীয়া হৈছিল। ইয়াৰ পিছতে ঘটনা সংক্ৰান্তত মৰাণ আৰক্ষী থানাত গোচৰ তৰা হৈছিল। এই গোচৰ সংক্ৰান্তত ডিব্ৰুগড় আদালতত চলা ছবছৰীয়া আইনী যুঁজৰ অন্তত ন্যায় লাভ কৰিবলৈ সক্ষম হৈছে মৰাণৰ চাৰি সাংবাদিকে। ডিব্ৰুগড় যি মহামান্য আদালতে যি আমাৰ সাংবাদিক আক্ৰমণৰ ঘটনাৰ যি ৰায় প্ৰদান কৰিছে, সেই ৰায় সাংবাদিকসকলৰ পক্ষে এটা সত্যৰ ৰায় বুলি আমি ভাবিছোঁ। আৰু এটা ঘটনা হৈছিলে 2012 চনৰ 16 ফেব্ৰুৱাৰীত, আৰু সেই সময়ত ডিব্ৰুগড় জিলাৰ মৰাণৰ যি অভয়পুৰ গেজিঙত ভূমাফিয়া ৰমেন দুৰাসহ এটা বৃহৎ দলে তেওঁলোকে তাত অবৈধ খনন চলাই আছিলে। স্থানীয় ৰাইজৰ অভিযোগ পোৱাৰ পিছতে আমি অভয়পুৰ গেজিঙত উপস্থিত হৈছিলোঁ। তাত পৰিলক্ষিত হৈছিল যে এখন প্ৰকলেণ্ডৰ সহায়ত প্ৰায় 20-25 ডাম্পাৰত তেওঁলোকে অবৈধ যি মাটি খনন কৰি তেওঁলোকে বিভিন্ন স্থানলৈ সৰবৰাহ কৰি আছিল। আৰু আমি গৈ পোৱাৰ পিছতে আমি সেই যি ভিডিঅ' ফুটেজ সংগ্ৰহ কৰিছিলোঁ, আৰু সংগ্ৰহ কৰাৰ পিছতে তাত যিকেইজন লোক আছিল তেওঁলোকৰ পৰা আমি জানিব বিচাৰিছিলোঁ আচলতে তেওঁলোকে কি কাম তাত চলি আছে। এই আমি প্ৰশ্ন কৰিবলৈ বিচৰাৰ মুহূৰ্ততে প্ৰায় 15-20 এটা দল ওলাইছিল ৰমেন দুৰাৰ নেতৃত্বত। আমাৰ চাৰিজনক ঘেৰি লৈ তেওঁলোকে বিভিন্ন ধৰণে অশ্ৰাব্য গালি গালাজ কৰাৰ লগতে আমাক নিৰ্মমভাৱে মাৰধৰ কৰিছিল। আৰু আমাৰ লগৰে পলাশ গগৈ তেতিয়া সেই সময়ত চিকিৎসাধীন হ'ব লগা হৈছিল, আমিও প্ৰাথমিক চিকিৎসা গ্ৰহণ কৰিব লগা এটা পৰিস্থিতিৰ সৃষ্টি হৈছিল। আৰু সেই সময়ত আমি মৰাণ আৰক্ষী থানাত এই ভূমাফিয়া দলটোৰ বিৰুদ্ধে আমি এক গোচৰ দিছিলোঁ। এই গোচৰ প্ৰায় 6 বছৰ ধৰি ডিব্ৰুগড় আদালতত চলাৰ পিছত আজি আমি এই ৰায় লাভ কৰিবলৈ সক্ষম হৈছোঁ। এই আমাক আক্ৰমণৰ লগত জড়িত থকা অভিযোগত ৰমেন দুৰা, ভূমাফিয়া ৰমেন দুৰাসহ খগেন গগৈ আৰু ঋতু আহমেদক আদালতে দোষী সাব্যস্ত কৰিছে আৰু তেওঁলোকক জৰিমনা অন্যথাই জেলৰ শাস্তি তেওঁলোকে ঘোষণা কৰিছে। শুক্ৰবাৰে ডিব্ৰুগড় ন্যায়িক দণ্ডাধীশৰ আদালতে সাংবাদিক আক্ৰমণত জড়িত ৰমেন দুৰাসহ খগেন গগৈ আৰু ঋতু আহমেদক দোষী সাব্যস্ত কৰে। একেটা গোচৰত আন 3 অভিযুক্ত ভৰত গোহাঁই, ইন্দ্ৰ গোহাঁই আৰু নিমিচুমক দোষমুক্ত ঘোষণা কৰে আদালতে। অন্যহাতে সাংবাদিককেইজনৰ বিৰুদ্ধে ৰমেন দুৰা বাহিনীয়ে জাপি দিয়াত ভুৱা গোচৰ ৰায় প্ৰদান কৰি আদালতে সাংবাদিককেইজনক নিৰ্দোষী ঘোষণা কৰে। সত্যৰ পক্ষত আদালতৰ এই ৰায়ক আদৰণি জনাইছে মৰাণৰ সাংবাদিক মহলৰ লগতে সচেতন ৰাইজে। হয়, এইটো ক'ব লাগিব যে এইটো সত্যৰ জয় হৈছে, আৰু কাৰণ আমি সত্যৰ পক্ষতে আছিলোঁ আৰু তেওঁলোকে আমাৰ ওপৰত যি মিছা অভিযোগ জাপি দিছিল সেয়া আজি মহামান্য আদালতে ইতিমধ্যে আমাক নিৰ্দোষী হিচাপে ঘোষণা কৰিছে। আৰু তেওঁলোকক যিসকল দোষী আছিল অভিযুক্তসকলক ইতিমধ্যে 3 তেওঁলোকে দোষী সাব্যস্ত কৰি 1,000 টকাকৈ জৰিমনা বা অন্যথা 10 দিনৰ জেল ইতিমধ্যে মহামান্য আদালতে ঘোষণা কৰিছে।